স্বাগতম জনাইছো মোৰ অন্য এটা ভিডিঅলৈ আশা কৰিছো সকলোৰে খবৰ ভাল আৰু আজিৰ ভিডিঅটো মই আৰম্ভ কৰিছো ইৰাহাটৰ ঘৰৰ পৰা আৰু আজি হৈছে এখনে আমাৰ টিটিখাৰ বাৰ্থডে তাইৰ ঘৰ লিমিট কিন্তু তাইৰ ঘৰলৈ যাবলৈ আমাৰ অকণমান দূৰ হ'ল সেইটো কাৰণে আমি কি কৰিলোঁ ইৰা যিহেতু একদম টেষ্টি টেষ্টি খানা বনায় সেইটো কাৰণে ভাবিলোঁ এই বাৰ্থডেটো আজি ইৰা ঘৰতে পতা যাম সেয়েহে আজি আমি গোটেইখিনি লগৰ লগ খাই কেনে আজি ইৰাহাটৰ ঘৰত বাৰ্থডে খাব আহিছোঁ আৰু এইফালে আমি এতিয়া কি কি কাম কৰি আছো দেখা দিম এইফালে আমাৰ এতিয়া শাক পাচলি কটা হৈ আছে হেপি বাৰ্থডে তিতিক্ষা থেংক ইউ এইফালে আমাৰ লিপি এতিয়া হাই কৈ দিয়া হেল্ল' কেকটো চাওঁ কেকটো চাওঁ আৰু ইৰাই ধুনীয়া খানা বনোৱাৰ লগতে তাই ধুনীয়া ধুনীয়া কেকো বনায় আপোনালোকক দেখুৱাম এতিয়া ইৰাই বনাইছে দেই এইখিনিতে আপোনালোকৰ আগত মই দেখাবলৈ আহিছোঁ মামাআৰ্থৰ কেইটামান লিপষ্টিক আৰু লিপষ্টিকটো হৈছে ময়শ্বৰ মেট লং ষ্টে লিপষ্টিক আৰু ইয়াত আছে এভোকেডো অইল আৰু ভিটামিন ই আৰু ই 12 ঘণ্টালৈকে লং ষ্টে হয় আৰু ই হৈছে মেডছেফ চাৰ্টিফাইড আৰু আপোনালোকৰ উঠটো ময়শ্চাৰাইজ কৰি ৰাখিব ইয়াত পাব আপোনালোকে লিপষ্টিক্স ফৰ এভৰি মুড আপোনালোকে ইয়াত বেলেগ বেলেগ অকেজনত বেলেগ বেলেগ ডিফাৰেণ্ট কালাৰবিলাক আপোনালোকে ইউজ কৰিব পাৰে বৰ্তমান এতিয়া যিহেতু আহি আছে পূজা আৰু বিয়াও চলি থাকে গতিকে আপোনালোকে ইয়াতে বেলেগ বেলেগ ধৰণৰ ছেটবিলাক ইউজ কৰিব পাৰে গতিকে প্ৰায় 17টামান লিপষ্টিক ছেটছ পাব আৰু এইকেইটা খুব ধুনীয়াকৈ আমাৰ ইণ্ডিয়ান স্কিন টোনত শ্বুট কৰে আৰু আপোনালোকক আজি মই মামাআৰ্থৰ নতুন কেইটামান লিপষ্টিক ছেটছ দেখাম ফাৰ্ষ্ট ইউজ কৰিছোঁ মই এইটো 15 গ্ৰেপ ফ্ৰুইট পিংক হয় আপোনালোকে ডিফাৰেণ্ট মুডছ ডিফাৰেণ্ট ছেটছ ফৰ ডিফাৰেণ্ট অকেজনছ পাব আপোনালোকে ফৰ এক্সাম্পল বোল্ড লিপছৰ কাৰণে বোল্ড কালাৰ পাব এভৰিডে লুকছৰ কাৰণে ধুনীয়া ধুনীয়া নিউট কালাৰ পাব আৰু ডিফাৰেণ্ট ডিফাৰেণ্ট কালাৰ আপোনালোকে ডিফাৰেণ্ট ডিফাৰেণ্ট ছেটছ আপোনালোকে মামাআৰ্থৰ লিপষ্টিকত পাব এইটো হৈছে 14 পিচ নিউট আৰু এইটো ওৱান অফ মাই ফেভৰেট নিউট ছেট হয় আৰু এভৰিডে লুক ক্ৰিয়েট কৰিবৰ কাৰণে খুব ভাল আৰু বিশেষকৈ মামাআৰ্থৰ লিপষ্টিকবিলাক লাইট ৱেইট হয় নন ড্ৰায়িং ফৰ্মুলা আৰু একেবাৰে কমফৰ্ট হয় ডেইলি বেচিছত ইউজ কৰিবৰ কাৰণে আৰু ইয়াত কোনো ধৰণৰ টক্সিনছ আৰু হাৰ্মফুল কেমিকেলছ নাই এইটো হৈছে 16 হেজেলনাট ব্ৰাউন আৰু এইটো আপোনালোকে মেখেলা চাদৰ পিন্ধক বা কুৰ্তিয়ে পিন্ধক খুব ধুনীয়াকৈ কালাৰটো যায় এটা চকলেট টাইপ আৰু এটা নিউট টাইপ দুইটাই এটা টাচ আছে খুব বেছি ভাল লাগে এইটো কালাৰ আন এটা শ্বেড হৈছে এইটো 08 পিংক টিউলিপ এইটো খুব বেছি ধুনীয়া হয় এইটো হৈছে 07 ৰছবেৰি স্কাৰলেট অকণমান পিংক আৰু ৰেডত টাচ আছে আৰু এইখিনি লিপষ্টিক একেবাৰে স্মাচ প্ৰুফ হয় আৰু ৱাটাৰ প্ৰুফো হয় আৰু এইটো হৈছে 06 মেলন ৰেড এইটো খুব বেছি ধুনীয়া এটা কালাৰ এইটো হৈছে 17 ৰাইজিন পাঞ্চ বিশেষকৈ এই লিপষ্টিককেইটা হাইলি পিগমেণ্টেড মেড লিপষ্টিক হয় আৰু যি আপোনালোকক প্ৰভাইড কৰিব ইণ্টেন্স নৰিছমেণ্ট মামাআৰ্থ হৈছে এটা ইণ্ডিয়ান ব্ৰেণ্ড আৰু ই প্লাষ্টিক পজিটিভ আৰু আপোনালোকে চাগে গম পাইছে যে মামাআৰ্থে আপোনালোকৰ প্ৰত্যেকটো অৰ্ডাৰৰ বিনিময়ত তেওঁলোকে একোজোপাকৈ গছপুলি ৰোপণ কৰে আৰু তেওঁলোকে 2025 বৰ্ষৰ ভিতৰত তেওঁলোকে 1 মিলিয়ন গছপুলি ৰোপণ কৰাৰ এইম লৈছে আপোনালোকে এই মামাআৰ্থৰ প্ৰডাক্টসমূহ নাইকা ফ্লিপকাৰ্ট এমাজন পাৰ্পুলত পোৱাৰ উপৰিও তেওঁলোকে তেওঁলোকৰ অফিচিয়েল এপ আৰু অফিচিয়েল ৱেবছাইটত আপোনালোকে পাব আৰু ইয়াৰ উপৰি আপোনালোকে ঘৰৰ ওচৰৰ দোকানসমূহতো কিনিবলৈ পাব আৰু যদিহে আপোনালোকৰ ঘৰৰ ওচৰৰ দোকানসমূহত দেখে তেতিয়া মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আপোনালোকে যদি এই মামাআৰ্থৰ প্ৰডাক্টসমূহ কিনিব বিচাৰে তেতিয়াহ'লে আপোনালোকে মোৰ কুপন কোডৰ সহায়ত কিনিব পাৰে যদিহে মোৰ কুপন কোডৰ সহায়ত কিনে তেতিয়াহ'লে 20%কৈ ৰেহাই পাব আৰু মোৰ কুপন কোডটো হৈছে BAR2023 হেপি বাৰ্থডে টু ইউ হেপি বাৰ্থডে টু ইউ হেপি বাৰ্থডে ডিয়াৰ তিতিক্ষা হেপি বাৰ্থডে টু ইউ আৰু এইফালে ইৰা এতিয়া চোলা বনাবৰ কাৰণে লৈছে কি দিলি ৰিফাইন আদা নহৰু পিঁয়াজ পেষ্ট কৰি দৈ নৰসিংহ গাখীৰ মচলা গোটা মচলা আজি আমাৰ খানাত আছে এইফালে পোলাও ইৰাই বনাইছে এইফালে ব্ৰইলাৰ
আৰু এফালে আপোনালোকে দেখিছে এখিনি খৰিচা এখিনি কাক দিওঁ বিজলকীয়া আছাৰ আৰু এফালে নেম আৰু এফালে আপোনালোকক পৰিৱেশটো দেখুৱাই দিছোঁ আমাৰ সেইজনী খা দেই এইখিনি কি জলকীয়া ব্ৰইলাৰ খুৱাই পাল মাৰি দিলি তই গাহৰি খাব লাগিছিলে পইচা নাই পইচা ভাত খাই উঠি এতিয়া হয় ভাত খাই উঠি এতিয়া আমি এতিয়া বিয়নি মেল বিয়নি মেল পাতিছোঁ বাৰ্থডে খাই মেলি আহিলোঁ আৰু আহি টাউনত অলপ দেৰি ৰখিছিলোঁ আৰু এইফালে যিহেতু ইমান বেছি গৰম ভাবিলোঁ আইচক্ৰীম খাই লওঁ ইমান অসতি কেলেই আলহীলে চোনটো দেখি ফোনটো অনা দেখি তাই হাঁহ মাংস লৰাই দেখাইছে মানে তাই হাঁহ বনাইছো আৰু বনাইছে আৰু সেইটো দেখাইছে তাই তেনেহ'লে আজিৰ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ আশা কৰিছোঁ আপোনালোকে সকলোৱে চাই ভাল পালে পুনৰ অন্য এটা ভিডিঅ'ত লগ পাম আজিলৈ বাই বাই।